মত সলালেও খুদ পাহৰা নাই তেজপুৰৰ সাংসদ আৰ পি শৰ্মাই। টিকটৰ পৰা বঞ্চিত হৈ পুনৰ অধিবক্তাৰ ৰূপত আৰ পি শৰ্মা। পুৰণি পেচালৈ প্ৰত্যাগমন কৰিলেও ৰাজনীতি ত্যাগ নকৰে আৰ পি শৰ্মাই। 2021ত বিধানসভা নিৰ্বাচনত অৱতীৰ্ণৰ আশা। এতিয়া আজিৰ পৰা ৰেগুলাৰলি এতিয়া প্ৰেক্টিচ কৰিম। ৰাজনীতি বাদ দিয়া নাই, ৰাজনীতি থাকিব। ৰাজনীতিটো আৰু বাৰ চৌধ বছৰ বয়স আছে ৰাজনীতি কৰা। এইবিলাকে বহুতে কৈ আছে যে বিধানসভা খেলিব লাগে, ৰাজনীতি একো ক'ব নোৱাৰি, তেতিয়া কি পৰিৱৰ্তন হয় সিচুৱেশ্যনটো চাই লওঁ। যদি ৰাইজে মৰম কৰে, ৰাইজেতো যথেষ্ট মৰম কৰিছে। অহা 12 বছৰলৈ সক্ৰিয় ৰাজনীতিৰ লগতে জড়িত থকাৰ কথা ব্যক্ত কৰিলেও সাংসদ শৰ্মাই পাহৰা নাই টিকট বঞ্চনাৰ আঁৰৰ ষড়যন্ত্ৰৰ কথা, যাৰ বাবে হিমন্তৰ নিৰ্তক টাৰ্গেট আৰ পিৰ। তেজপুৰৰ পৰা হিমন্তক মই নচুৱাই আছোঁ। আগন্তুক দিনত হিমন্ত বিশ্বই আৰু বহুত নাচিব লাগিব। প্ৰত্যাহ্বান আৰ পি শৰ্মাৰ। মই তেতিয়া আগতে কৈছিলোঁ যেতিয়া তেজপুৰ আৰু ডিব্ৰুগড় নাচিছিল, তেখেতে গুৱাহাটীতো নাচিব লাগিব, বাউণ্ড টু ডান্স ইন গুৱাহাটী মই কৈছিলোঁ। হা, যে গুৱাহাটীতো তেখেত নাচিবই লাগিব। আৰু নচাব কোনে? আৰ পি শৰ্মাই। আৰু আৰ পি শৰ্মাই যোৱাকালিন পৰহি নচাইছোঁ আৰু উচিত বিষয়ে পঢ়িলেও এইটো আৰ পি শৰ্মাৰ কমাল হয়। এইটো নাচিব লাগিব, আৰু কিমান নাচিব চাই থাকক। শেহতীয়া লোকসভা নিৰ্বাচন সন্দৰ্ভতো ব্যাখ্যা দিয়াৰ লগতে শৰ্মাৰ দাবী নৰেন্দ্ৰ মোদীয়ে হ'ব দেশৰ পৰৱৰ্তী প্ৰধানমন্ত্ৰী। মুখ্যমন্ত্ৰীও মাতা নাই, হিমন্ত বিশ্ব শৰ্মাৰতো মাতাই নাই, আৰু ৰঞ্জিত দাসৰো হয়তো সাহস নহ'ল মাতিবলৈ, বা ফণী শৰ্মাৰ নহ'ল, ৰাম মাধৱৰো নহ'ল। গতিকে যিহেতু কোনো মাতা নাই, কয় নহয়, কিন্তু নাই মাতিলে ৰণত যাব লাগে, নামাতিলে ভোজতে যাব নালাগে। গতিকে ক'তো যোৱা নাই, ঘৰতে, কিন্তু আছোঁ ঘৰতে। বিজেপি চৰকাৰ খাটাং, বিজেপি চৰকাৰ হোৱাটো একদম নিশ্চয়। এইটো আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হ'ব লাগে, এইটো আমি বিচাৰিছোঁ। ভিডিঅ' জাৰ্ণেলিষ্ট প্ৰসন্নৰ সহযোগত নীলকমল কলিতা, প্ৰাগ নিউজ,